আপুনিও এই বুদ্ধ পূর্ণিমা উপলক্ষে লিখিছিলোঁ, বুদ্ধ কবিতাৰ শিৰোনাম বুদ্ধ বহি আছে। সেই ঠাইতে বুদ্ধ বহি আছে, আচলতে বহাই থোৱা হৈছে বছৰ বছৰ ধৰি। সোণৰ পানী খচিত বুদ্ধৰ ঠিক পিছফালে আলোচায়া ক্ৰমশ ডুবিব ধৰা হেমুলীয়া বেলি। মৃদুচৰত বাজি আছে বুদ্ধৰ হাৰবাণী অমৃত কথা হৈ। আজিকালি অমৃত খোৱাৰ হেঁপাহ কৰে, শলা হলে গলা ধাৰণ কৰে বিষ সকলোৱে নীলকণ্ঠৰ দৰে। কথাবোৰ চিঞৰ বাখৰ হৈ উৰি ফুৰিছে, নাৰী নিগ্ৰহ, বোমা বিস্ফোৰণ ইত্যাদি ইত্যাদি, আৰু তেজ ভাল পোৱা মানুহৰ কাহিনী। বুদ্ধত্ব আজিকালি বয়সে ঢুকি নোপোৱা হত্যা, আৰু বুদ্ধই জানে মৃত্যু যে পৰম হানি। ধন্যবাদ।